চৰ্চাৰ কাৰণ হৈ আছিল সেই দুই গগৈক আপুনি নৌকাত উঠাইছিলে ঠিকে কিন্তু পাৰলৈ যাবনে নাই প্ৰথম কথা তিনি গগৈ হ'ল অসমৰ বিৰোধী শক্তিবিলাকৰ প্ৰতীক তিনি গগৈ হ'ল বিজেপি বিৰোধী শক্তিবিলাকৰ বিৰুদ্ধে থকা ঐক্যবদ্ধ শক্তিৰ প্ৰতীক তিনি গগৈ মানে তিনিজন গগৈ নহয় তিনি গগৈ মানে তিনিজন আহোম মানুহ নহয় তিনি গগৈ মানে হ'ল বিজেপিৰ যি সন্ত্ৰাসবাদী কাম কাজ বিজেপিৰ যি গুণ্ডাগিৰি বিজেপিৰ যি ফেচিবাদ বিজেপিৰ যি সাম্প্ৰদায়িক নীতি বিজেপিৰ যি মূল্যবৃদ্ধি বিজেপিৰ যি আমাৰ সম্পদ বিক্ৰী কৰাৰ ব্যৱস্থা তাৰ বিৰুদ্ধে প্ৰতিবাদৰ এটা প্ৰতীকৰূপে আমি তিনি গগৈ উঠি আহিছোঁ এবাৰ উজনি অসমত তিনি গগৈৰ ভিতৰত মই এজনেতো বিধানসভাত আছোঁৱেই গতিকে এজনে কাফি আপোনালোকে জানে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক শিলাই দিবৰ কাৰণে মই এজন বিধায়ক অখিল গগৈ যথেষ্ট বাকী দুইজন গগৈক এইবাৰ আমি সংসদলৈ পঠিওৱাটো বিচাৰিছোঁ গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ আৰু আচৰিতভাৱে ইমানকৈ বিজেপিয়ে কৈ আছিলে যে বিজেপিৰ হাৱা মোদীৰ হাৱা সেইবিলাক সকলোকে ধূলিচ্ছাদ কৰি উজনি অসমৰ যোৰহাট আৰু ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা ক্ৰমান্বয়ে গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈক জিকাবৰ কাৰণে উজনি অসমৰ খিলঞ্জীয়া ৰাইজে এইবাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গৌৰৱ জিকিব আৰু লুৰিণ জিকিব মই খাটাং কৰি আপোনালোকক কৈ গৈছোঁ কিয় তো এতিয়া আমি গৌৰৱ গগৈ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈ এতিয়া গোটেই অসমজুৰি আমি এই নিৰ্বাচনী প্ৰচাৰ চলাই আছোঁ বিজেপিৰ বিৰুদ্ধে সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে আৰু AIDF সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে আমি ব্যাপক প্ৰচাৰ কৰিছোঁ আজি অলপ আগতে আমি ধুবুৰী লোকসভা সমষ্টিত গৌৰৱ গগৈ আৰু মই কালি নগাঁও লোকসভা সমষ্টিত অখিল গগৈ লুৰিণজ্যোতি গগৈ আৰু গৌৰৱ গগৈ আমি তিনিজনে একেলগে প্ৰচাৰ কৰিছোঁ তাৰ আগত আমি কৰিমগঞ্জত একেলগতে প্ৰচাৰ কৰিলোঁ আৰু এনেকৈ আমি এইবাৰ তিনি গগৈয়ে ঐক্যবদ্ধভাৱে সিদ্ধান্ত লৈছোঁ যে আমি বিজেপি দলক যেতিয়ালৈকে পৰাজিত কৰিব নোৱাৰিম তেতিয়ালৈকে আমি ঐক্যবদ্ধ হৈ থাকিম আমাৰ তিনি গগৈৰ প্ৰধান উদ্দেশ্যটো হ'ল 2026 চনত হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক ব্ৰহ্মপুত্ৰত উটুৱাই দিয়া আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰক 2026 চনত ব্ৰহ্মপুত্ৰত উটুৱাই দিওঁতে AIDFৰ তলাচাবিটোৱে আমি হিমন্ত বিশ্ব শৰ্মাৰ চকীখন আৰু বদৰুদ্দিন আজমলৰ চকীখন দুইখন একেলগতে তলা লগাম আৰু দুইখনক একেলগতে ব্ৰহ্মপুত্ৰত পেলাই দিম আৰু ব্ৰহ্মপুত্ৰত পেলাই দি দুটা সাম্প্ৰদায়িক শক্তিৰ পৰা আমি 2026 চনত অসমক মুক্ত কৰিম তিনি গগৈৰ সংকল্প এই মুহূৰ্তত এইটোৱে ধুবুৰীত কিয় ধুবুৰীত ডেফিনেটলি আমি জিকিম আপোনালোকে সকলোৱে জানে যে ধুবুৰীত আমাৰ কণ্টেষ্ট হ'ব অকল বদৰুদ্দিন আজমল আৰু আমাৰ মাজত ৰকিবুল হুছেইন আৰু বদৰুদ্দিন আজমলৰ নামৰ মাজত আৰু সকলোৱে জানে যে এইবাৰ বদৰুদ্দিন আজমলক মুছলমান সমাজে একেবাৰে সম্পূৰ্ণৰূপে এইবাৰ পৰাজিত কৰিব মইতো ভাবোঁ যে অতি কমেও 2.5-3 লাখ ভোটত এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়া হাৰিব যিমতে মই আজিৰ দিনটোত আহিছোঁ বৰপেটাত সোমালোঁ ধুবুৰীত সোমালোঁ মানুহৰ লগত কথা পাতিছোঁ সকলো মানুহ কনভিন্স যে বদৰুদ্দিন আজমল যদি থাকে বিজেপি থাকিব বদৰুদ্দিন আজমল হ'ল বিজেপিৰ বি টিম আৰু বদৰুদ্দিন আজমলে সদায় হিমন্ত বিশ্ব শৰ্মাৰ পিঠিখন খজুৱাই থাকে আৰু হিমন্ত বিশ্ব শৰ্মায়ো বদৰুদ্দিন আজমলৰ পিঠিখন খজুৱাই থাকে গতিকে বদৰুদ্দিন আজমলক এইবাৰ বিদায় দিবৰ কাৰণে ধুবুৰীৰ ৰাইজ এইবাৰ প্ৰস্তুত হৈছে আৰু সেইকাৰণে মই খাটাং যে বদৰুদ্দিন আজমলক এইবাৰ আমি ধুবুৰীত পৰাজিত কৰিব পাৰিম আৰু ৰকিবুল হুছেইন ডাঙৰীয়াক এইবাৰ আমি ধুবুৰীৰ পৰা বিপুল ভোটত জয়ী কৰাব পাৰিম কিৰেণ ৰিজিজুৰ যি মন্তব্য চি এক লৈ পেলাই ইতিমধ্যে কুচকাৱাজ আৰম্ভ হৈছিল ইতিমধ্যে আলোচনা হৈছে আৰু হিমন্ত বিশ্ব শৰ্মাৰ লগতো আলোচনাত ইতিমধ্যে কেইবাবাৰো হৈছে